এটা নিশাৰ বৰষুণতে মানকাচৰৰ তিনিটাকৈ কাঠৰ দলং উঠাই লোৱা পৰিলিকিত হৈছে মই বৰ্তমান উপস্থিত আছোঁ য কালাপানী আছে কালাপানির লক্ষ্মী শরীফ লক্ষ্মী শরীফর কাঠর দলং কাঠর দলং ইতিমধ্যে কিন্তু উঠাই লওয়া পরিলক্ষিত এর সামগ্রিক দৃশ্য মানে নিউজ নর্থ ইষ্ট দখলক দেখাম হলে লক্ষ্মী শরীফ আছে লক্ষ্মী শরীফর যাঠর দলংখ আছে কাঠর দলংখন ইতিমধ্যে কিন্তু মেঘালয় যা বারণী পানি আছে মেঘালয়ের বারণি পানিয়ে কিন্তু উঠাই হয়েছে। মানকাশর কিন্তু কালাপানীর অঞ্চলের কিন্তু তিনটাক দলং কিন্তু ইতিমধ্যে কিন্তু পানির হুঁতে কিন্তু উঠাই পলিকিত হয়েছে যিকোনো মুহূৰ্তত কিন্তু দলংখনের গাতি গাতে লাগি থাকা আরক্ষী কালাপানী আৰক্ষী চকীখন কিন্তু যিকোনো মুহূৰ্ততে কিন্তু কিন্তু কালাপানী যি আৰক্ষী আছে আৰক্ষীৰ কিন্তু নিদ্ৰা হৰণ হোৱা পৰিলক্ষিত হৈছে কিয়নো যিকোনো যাব কালাপানী আৰক্ষী চকী এনেদৰে কিন্তু দেখা গৈছে যে দক্ষিণ শালমাৰৰ মানকাচৰ জিলাৰ যি কালাপানী অঞ্চল আছে কালাপানী অঞ্চলত কিন্তু ইতিমধ্যে কিন্তু মেঘালয়ৰ যি বাৰনী পানী আছে বাৰনি পানী বৃহত্তৰ অঞ্চলৰ ৰাইজৰ কিন্তু ক্ষয় ক্ষতি হোৱা পৰিলক্ষিত হৈছে এনেদৰে কিন্তু দেখা গৈছে যে যি কালাপান মেইন যি বজাৰ এই বজাৰখনৰ যি ৰাস্তা কালাপানী লক্ষী শ্বৰীপ লক্ষীশ্বৰূপৰ প্ৰায় পোন্ধৰ পৰা বিশ হাজাৰ মানুহে কিন্তু যাতায়ত ব্যৱস্থা কৰিছিলে যাতায়ত ব্যৱস্থা কিন্তু বৰ্তমান বন্ধ হোৱা পৰিলক্ষিত হৈছে এনেদৰে কিন্তু দেখা গৈছে যে আৰক্ষীৰ যি বাসস্থান আছে বাসস্থানতো কিন্তু পানী সোমোৱা পৰিলক্ষিত হৈছে পানী সোমাই কিন্তু আৰক্ষীয়ে কমৰ যাতনাত ভুগিব পৰিলক্ষিত হৈছে কিয়নো কালাপানী যি লক্ষী শ্বৰীপ লক্ষী শ্বৰীপৰ দলং টোপপপাৰা দলং আৰু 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 এখন দলং আছে এই দলংখনে কিন্তু পানীৰ সোতত কিন্তু উঠি যোৱা পৰিলক্ষিত হৈছে মেঘালয়ৰ যি বাৰনী পানী আছে বাৰনী পানীৰ তাণ্ডৱত কিন্তু ইতিমধ্যে কিন্তু কালাপানীৰ যি বৃহত্তৰ অঞ্চল বৃহত্তৰ অঞ্চলৰ বৃহৎ ক্ষতি হোৱা পৰিলক্ষিত হৈছে মন কৰিবলগীয়া কথা যে কালাপানী যে আৰক্ষী যিকোনো মুহূৰ্তত কিন্তু এক ভাবুকি অহা পৰিলক্ষিত হৈছে যিকোনো মুহূৰ্তত কিন্তু উঠি যোৱা এক আকাংক্ষাই কিন্তু বিৰাজ কৰা পৰিলক্ষিত হৈছে মোৰ হয়তো স্থানীয় ৰাইজ আছে মই কথা পাতিবলৈ যত্ন কৰিম দাদাকে নাই এইটো কালাপানী এইখন নদীৰ ওপৰত থকা তিনিটা দলং কাঠৰ দলং আছিলে তিনিটা ভাঙি গ'ল আৰু প্ৰত্যেক বছৰে এইটো ভাঙি যায় আপোনাৰ মেঘালয়ত যদি তোৰা ৱেষ্ট বেংগল চৰি ৱেষ্ট গাৰ্ড হৈছে লগত আমাৰ জিলাখন গাতে লাগি আছে যদি সেইফালে পাহাৰত বৰষুণ দি দিয়ে লগালগ আমাৰ এটা বানৰ তাণ্ডৱ হয় এঘণ্টাৰ কাৰণে দুঘণ্টাৰ কাৰণে বৰষুণ দিলেই কিন্তু এটা বানৰ তাণ্ডৱ এটা হৈ থাকে আৰু প্ৰত্যেক বছৰে এনেকুৱা হৈ আছে এইখন দলং বহুত ইম্পৰ্টেণ্ট দলং আছিলে যদিও বাহিৰে নিৰ্মিত আছিলে এইখন দলঙেৰে মোটামুটি ধৰক ৰেগুলাৰলি পাঁচ হাজাৰ ছয় হাজাৰ মানুহ আপডাউন কৰে বিশেষকৈ ষ্টুডেণ্ট ষ্টুডেণ্টকেইটাই অকল এই এইখন দলঙৰ ওপৰত ডিপেণ্ডেবল তেখেতসকল কালাপানীলৈ আহিব লাগে স্কুলত যাব লাগে আৰু যি যিসকল প্ৰেগনেণ্ট ওমেন আছে মহিলাগৰাকীসকল আছিল যে তাহাঁতৰ প্ৰস প্ৰসৱৰ কাৰণে একমাত্ৰ হস্পিটেল কালাপানী লেবাৰ ৰুম এটা আছে তাতে লৈ আহিবলগীয়া বা বহুত আগতেও দেখিছোঁ এইখন পাৰমানেণ্ট চলিউচন নোহোৱা কাৰণে আপোনাৰ মানুহৰ বহুত বহুত টাইমত ক্ষতি সাধন হোৱা আমি দেখিছোঁ আৰু আজি ধৰক এইখন দলং ভাঙি গ'ল মোটামুটি ছয় মাহ সাত মাহটো আৰু ইয়াতে মানুহ জমৰ জাতৰ ভুগিব লাগিব আৰু এইকাৰণে আমি বিধায়ক গৰাকীৰ ও ও সঁচাক অল কুৱন মাৰ্ক এটা আহিছে যে তেখেত নি জড পি চি হোৱাৰ পিছতো এইখনত গুৰুত্ব কিয় নিদিয়ে বা চৰকাৰীভাৱে কোনো উন্নয়নৰ কাৰণে ডিমাণ্ড তেখেত কিয় নকৰে গোটেই অসমৰ কাৰণে ডিমাণ্ড কৰি লাভ নাই নিজৰ সমষ্টিৰ যিখন মূল সমস্যা এইবোৰ সমস্যা তেখেত সমাধান কৰিব লাগে এটা টোক টোকপাৰা কালাপানী সংযোগ দলংখন ভাঙিছে এটা টেপ টেপৰ পৰা এটা ভাঙিলে আৰু এইটো কালাপানী লক্ষীশ্বৰীপুৰ মেইন যোনটো দলং সেইটো ভাঙি গ'ল নাই হাণ্ড্ৰেড পাৰ্চেণ্ট আজিৰ পৰা দুই তিনিবছৰ আগত এই ছেম বানপানী হোৱাৰ ফলত কালাপানী থানাৰ মাজেৰে পানী ওলাই গৈছিলে সেইটো বহুত ভয়ংকৰ দৃশ্য এটা আছিলে যিয়ে নহওক সেইটো পিছত ৰাইজৰ সহযোগিতাত এইটো প্ৰটেকশ্যন দিয়া হ'ল এক মানে এক ফিটমান যদি ওপৰত আহে তেতিয়াহ'লে কিন্তু থানাটোলৈও ভাবুকি আহিব যিকোনো মুহূৰ্তত আহিব পাৰে যদি আকৌ বৰষুণ দি দিয়ে ভাঙি যাব পাৰে সেইকাৰণে আমি স্থানীয়ভাৱে এটা বিচাৰিছিলোঁ যে এইফালেদি এটা ৰিং বান টাইপৰ হ'ব যাতে থানাখনো প্ৰতেকশ্যন হয় বজাৰখনো প্ৰটেকশ্যন নহয় আৰু এইখনৰ এখন পাৰ্ম হ'ব লাগে কিন্তু কালাপানীৰ যি বৃহত্তৰ অঞ্চল আছে বৃহত্তৰ অঞ্চল কিন্তু তিনিখনকৈ কাঠৰ দলং ইতিমধ্যে পানীৰ সতত উঠি যোৱা পৰিলক্ষিত হৈছে যিকোনো মুহূৰ্ততে কিন্তু কালাপানীৰ যে আৰক্ষী চকী আছে আৰক্ষী চকী কিন্তু পানীৰ যি ঢল পানীৰ ঢলে কিন্তু উঠাই লৈ যোৱাৰ আকাংক্ষাই ভুগিবলগীয়া হৈছে আৰক্ষী তথা স্থানীয় ৰাইজে ইতিমধ্যে কিন্তু জানিব পৰা গৈছে যে কালাপানী যি লক্ষী শ্বৰিফ টেপুৰপাৰা আৰু টোপপপাৰাৰ যি কাঠৰ দলং তিনিখন আছে কাঠৰ দলং তিনিখনে কিন্তু মেঘালয়ৰ যি বাৰনি পানী আছে বাৰনি পানীৰ কিন্তু ঢলে কিন্তু উঠাই লৈ যোৱা পৰিলক্ষিত হৈছে শেহতীয়াকৈ ক'ব লাগিব স্থানীয় জিলা প্ৰশাসনে এই কাঠৰ দলংখনৰ প্ৰতি লক্ষ্য ৰাখি কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু পৰৱৰ্তী সময় সময়ত লক্ষণীয় হ'ব এই মুহূৰ্তত মই মানকাচৰৰ পৰা চাহ জানালি নিউজ এইটিন অসম নৰ্থ ইষ্ট